everyone, good morning. মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি মোৰ নিজৰ হাতেৰে বনোৱা ব্লাউজ। তো এইটো এটা মই ব্লাউজ চিলাইছো। এইটো 34 সাইজৰ মাৰ কাৰণে হয়, টেকিং মাৰা ব্লাউজ আৰু এইটো পুৰা কমপ্লিট হৈ গ'ল পিন্ধিব পৰাকৈ। তাৰ পিছত আৰু এইটো হৈছে মচু কালাৰ। এইটো মোৰ কাৰণে 32 সাইজৰ। এইটো পুৰা কমপ্লিট হৈ গ'ল পিন্ধিব পৰাকৈ। তাৰপিছত এইটো মোৰ কাৰণে হয় হালধীয়া কালাৰ। এইটো মোৰ কাৰণে, এইটো হুক লগাবলৈ বাকী আছে, বাকী দুটা কমপ্লিট হৈছে, এইটো হুক লগাবলৈ বাকী আছে। আৰু এই গোটেই তিনিটা হৈছে টেকিং মাৰা ব্লাউজ। মই ফাৰ্ষ্ট টেকিং মাৰা ব্লাউজৰ পৰা আৰম্ভ কৰিছোঁ, আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। আপোনালোকে যদি অৰ্ডাৰ দিব বিচাৰে ব্লাউজৰ অৰ্ডাৰ, তেতিয়াহ'লে দিব পাৰিব মোৰ ওচৰত, আৰু মই কম ৰেটত চিলাই দিম। আৰু যেতিয়াই মই বন্ধ পাওঁ, টাইম পাওঁ, এনেধৰণে এইবোৰো কাম কৰোঁ। ডিউটিটো থাকে আৰু তাৰ বাহিৰে বন্ধ পালে, টাইম পালে এই ব্লাউজৰ কামো কৰোঁ। তো এই তিনিটাটো কমপ্লিট হৈ গ'ল। তাৰপিছত আজি আকৌ এযোৰ কাপোৰ লৈছোঁ। এইযোৰ কাপোৰ, এইযোৰ ছেট কাপোৰ হয়, পেৰট কালাৰ। এইযোৰ ছেট কাপোৰ হয়, পেৰট কালাৰ। এইযোৰ কাপোৰযোৰ মোক গিফ্টত দিছিলে, গিফ্টত পোৱা। আজি মই চিলাম বুলি ভাবিছোঁ। এইযোৰ মেখেলাখন চিলাব লাগিব আৰু চাদৰখনৰ পতি লগাব লাগিব আৰু ব্লাউজ চিলাব লাগিব। তো সেইকাৰণে এতিয়া ফাৰ্ষ্ট মই চাদৰখনৰ পতিকেইটা কাটি লওঁ। তাৰপিছত মেচিনত বহিম আৰু চিলোৱা আৰম্ভ কৰিম। তো এতিয়া মই এই পতিকেইটা কাটি লওঁ ফাৰ্ষ্ট, তাৰপিছত মেচিনত বহিম, চিলোৱা আৰম্ভ কৰিম। তাৰ বাহিৰে এইটো যি মাৰ ব্লাউজ আছিলে, 34 সাইজৰ ব্লাউজ। এইটো এই হাতকেইখন অকণমান ডাঙৰ হৈছে, ঠেকাৰ কাম আছে। এইটো ফাৰ্ষ্ট এইটো শিকিম, তাৰপিছত বাকীবোৰ চিলোৱা আৰম্ভ কৰিম। আৰু আপোনালোকে যদি ব্লাউজৰ অৰ্ডাৰ দিয়ে, দিব পাৰিব দেই। মই টেকিং মাৰ ব্লাউজৰ পৰাই আপোনালোকক দেখাইছোঁ, কিন্তু ষ্টাইলিছ ব্লাউজো চিলাওঁ। গতিকে আপোনালোকে যেনেধৰণৰ ব্লাউজ চিলাব দিয়ে, দিব পাৰে। কেনেকুৱা হৈছে জনাবচোন মোৰ ব্লাউজকেইটা। এতিয়া মই পতিখিনি কাটি লওঁ ফাৰ্ষ্ট। মই নিজে ৰন্ধা বঢ়া কামখিনিতো কৰি খাওঁৱে, তাৰ বাহিৰে ডিউটি থাকে, ডিউটিটো যাওঁ, LIC কামো কৰোঁ, আৰু যেতিয়া টাইম পাওঁ ব্লাউজৰ কামো কৰোঁ মাজে। গতিকে আপোনালোকে অৰ্ডাৰ দিলে কম ৰেটত চিলাই দিব পাৰিম, দিব পাৰিব। এতিয়া মই পতিখিনি কাটি লওঁ ফাৰ্ষ্ট। নাই কিন্তু উঠিছেনে এতিয়া? পুৰা এতিয়া মই লাহে লাহে কাটি আছোঁ, ফাৰ্ষ্ট কৰি তাতে স্পীড বঢ়াই। এতিয়া চাদৰখন কাটি পেলাই, এতিয়া এইখন চাদৰখন কাটি পেলাই এক্সট্ৰা কৰি ল'লোঁ। এতিয়া চাদৰখন থৈ লওঁ আৰু এতিয়া পতিবোৰ এক্সট্ৰাকৈ কাটোঁ। আৰু ব্লাউজৰ কাৰণে এটা পতি ৰাখি দিম লগত, আৰু বাকীখিনি এক্সট্ৰাকৈ কাটি ল'ম। এইটো এতিয়া ব্লাউজৰ পিচটো উলিয়াই ল'লোঁ, এটা পতি ৰাখি দিছোঁ ব্লাউজৰ পিচটোৰ লগত। এয়া বাকী এতিয়া এইখিনি পতি, চাদৰত লগোৱা পতিখিনি এক্সট্ৰাকৈ কাটি লওঁ। এতিয়া পতিখিনি কাটা হৈ গ'ল। এয়া 6টা পতি চাদৰত লগোৱাৰ কাৰণে, আৰু এটা ব্লাউজৰ পিছৰ লগত ৰাখি দিলোঁ ব্লাউজ চিলোৱাৰ কাৰণে।
আৰু এই ছটাপতি এতিয়া মই চাদৰত লগাম, কিন্তু তাৰ আগতে এই মাৰ এইটো 34 চাইজৰ ব্লাউজটো হাতকেইখন অকণমান লুজ হৈছে, ঠেকি দিয়া কাম আছে। তো এতিয়া ঠেকি দিওঁ অলপ। এটা মোৰ ব্লাউজটো ঠেকাও হৈ গ'ল, পটিখিনি কাটি ৰাখিলোঁ, কিন্তু মোৰ LICত যোৱা কাম আছে, গতিকে বাকীখিনি কাইলৈ ষ্টাৰ্ট কৰিম আকৌ। আজি ভিডিঅ'টো মই এইখিনি সামৰণি মাৰিছোঁ। আপোনালোকে অৰ্ডাৰ দিব পাৰিব। নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।